هزار سوهدار رک در رنگلی یا خمیر هیتال گلا هزار مدیر من بدونالی پرا سامی بودر هیروالی پرا سامی سامی جوگه جوگه اکمالو یهی سیدانو اکمالو یهی سیحوکا گرورها مردیر اکمال کارهی نیلی پوهرا তথাপিও লুপ্ত হোৱা নাই অসমীয়া জাতি ধ্বংস হোৱা নাই কোন ৰকম কালৰা পানত আজি ৰাঙলী দেশ তেজেৰে হেজাৰ শ্বহীদৰ স্মৃতিৰে নিৰ্মিত হ'ল কত শ্বহীদ ভৱন যৌৱনৰ দুৱাৰ দলিত শেষ হ'ল কামনা বাসনা আঁকোৱালি ল'লে মৰণক অসমৰ জয়ৰ পৰিকল্পনা হে শ্বহীদ আলোকিত কৰা অসম তোমাৰ স্নিগ্ধ পোহৰত প্ৰণাম তোমাক জনাওঁ শ্ৰদ্ধাঞ্জলি আগুৱাওঁ তোমাৰ প্ৰেৰণাত ধন্যবাদ।